নিজত কই বেছি বেলেগক মৰম কৰিব না যাব সকলত কই ফাস্ট নিজক ৰাখক নিজক তাৰ পাছতহে বেলেগক মৰম কৰিব যাওক কথাটো এনেকুৱা আপোনাৰ লগত আছিল 10 টকা আপুনি নিজৰ লগত 1 টকা না ৰাখিলে পুৰা 10 টকাই আপুনি দি দিলে গার্লফ্ৰেণ্ড বা বয়ফ্ৰেণ্ডক দি দিলে এতিয়া যদি সেই 10 টকা বা 20 টকা নি আপোনাৰ গার্লফ্ৰেণ্ড বা বয়ফ্ৰেণ্ডে নিজে খাই থৈ দিয়ে আপুনি ভিক্ষাৰী হ'ব আপুনি ভিক্ষা খুজিব লাগিব সো আপুনি নিজৰ লগত কমছে কম 6 টকা ৰাখক সারি টকা দিয়ক যাতে সেই সারি টকা লৈ যদি আপোনাৰ গার্লফ্ৰেণ্ড বা বয়ফ্ৰেণ্ডে পলাই যায় আপুনি যাতে ভিক্ষা খুজিব লগা